অনুৰাধা, তুমি এইবোৰ কি কথা কৈছা? এইটো অসম্ভৱ। নহয় পাপা, এইটো অসম্ভৱ নহয়, সেইটো সম্ভৱ। কিছুমান এনেকুৱা আমাৰ শত্ৰু আছে যি আমাৰ জীৱনটো নিশেষ হৈ যোৱাটোৱে বিচাৰিছিলে। নাই নাই, এইটো হ'ব নোৱাৰে। মোৰ ল'ৰা ইমানেই সৎ আছিল যে তাৰ কোনো শত্ৰুৱে নাই। বহুত ভাল আছিল মোৰ ল'ৰা। কিন্তু পাপা, বৌৰ কথাখিনি কিবা এটাতো তুমি বিশ্বাস কৰি চাব পাৰা। কিজানি বৌয়ে কিবা এটা প্ৰমাণ পায়ে এনেকৈ কৈছে। তই চুপ থাক, তইতো ককায়েক বুজি নাপালি নে অতপচৰে? তোৰ ককায়েক তাৰ লগত শত্ৰুতা আছিল। ইমান ভাল ল'ৰাটো কোনেও তাক শত্ৰু বুলিয়ে নাভাবে, সকলোৱে মৰম কৰে। আৰু শুনা অনুৰাধা, এই মাত্ৰই তুমি যোৱা ইয়াৰ পৰা। মায়ে আকৌ তোমাক ইয়াত দেখা পাবলৈ হ'লে গণ্ডগোল লাগিব। সিদিনাখনি মানে আজি এমাহ হোৱাই নাই এতিয়া মাক অনা হস্পিটেলৰ পৰা, আৰু এতিয়া তোমাক দেখিলে মা আৰু দিগদাৰ হ'ব। আৰু মই নিবিচাৰোঁ তোমাৰ বাবে মোৰ পত্নীৰ কিবা এটা হোৱাটো। পাপা, তুমি এনেদৰে বৌক কেনেকৈ ক'ব পাৰিলা? কিয় পাহৰি গৈছা, বৌৰ গৰ্ভত এতিয়াও আমাৰ বংশৰ উত্তৰাধিকাৰী আছে, আমাৰ দাদাৰ সন্তান আছে। তোক মই মনে মনে থাকিবলৈ কৈছোনে? অঞ্জনা, তোৰ এবাৰো মাৰ প্ৰতি চিন্তা লগা নাইনে? মায়ে যদি এই অনুৰাধাক আমাৰ ঘৰত দেখে কেনেকুৱা হ'ব মাৰ অৱস্থা? তথাপিতো পাপা, তুমি এনেদৰে অনুৰাধা বৌক ক'ব নালাগে। মই যামগৈ পাপা, কিন্তু কিন্তু কি? এতিয়াই যোৱা, কোনো কিন্তু নাই। পাপা, মই এই কেছখন খেলিব বিচাৰিছো। মই মোৰ স্বামী উৎপলক আত্মাৰ শান্তি বিচাৰিছো। তাৰ আত্মাৰ শান্তি তেতিয়াই হ'ব যেতিয়া তাক হত্যা কৰা হত্যাকাৰী জেলৰ ভাত খাব। এই অদৰকাৰী কথাবোৰ কৈ এইখন ঘৰলৈ তুমি কিয় আহিছা? পাপা, মই যামগৈ। আপুনি মোক মাথো এটা সহায় কৰক। মোৰ দেউতা মানে মোৰ পাপা ইয়াত নাই। পাপা অফিচিয়েল কামত দিল্লীলৈ যাবলগীয়া হ'ল, আৰু পাপাক এইবোৰৰ মাজত বৰ্তমান মই সোমোৱাব নোৱাৰোঁ। এনেই পাপা অফিচিয়েল টেনশ্যনো মোৰ টেনশ্যনো বহুখিনি হৈ আছে। আৰু পাৰে যদি আপুনিয়ে মোক অলপ হেল্প কৰকচোন, পাৰে যদি মোক অলপ টকা পইচাৰ সহায় কৰকচোন। মই একেবাৰে অসহায় হৈ পৰিছোঁ। মই উৎপলৰ আত্মাৰ শান্তিৰ বাবে তাৰ হত্যাকাৰীক জেলৰ ভাত খুৱাব লাগিবই, কিন্তু তাৰ বাবে মোৰ হাতত পইচা নাই। কেছ খেলিবৰ বাবে মোৰ হাতত একেবাৰে পইচা নাই। মই সেয়ে আপোনাৰ ওচৰত সহায় ভিক্ষা মাগিছোঁ। দিবনে মোক কেইটামান টকা? এতিয়াহে লাইনত আহিছে। মা মা, ভালে আছেনে আপুনি? মোৰ ল'ৰাটোক হত্যা কৰি, মোৰ ল'ৰাটোক মৃত্যুৰ মুখলৈ ঠেলি দি এতিয়া তই মোক সুধিছ মই ভালে আছোনে? হা কুলক্ষণী, কি হ'ল, মোৰ তলমূৰ কিয় কৰিছ? সাহস আছে যদি মোৰ চকুলৈ চা, মোৰ চকুলৈ চাই কথা পাত। তই ইয়াত মোৰ ল'ৰাৰ মৃত্যু বেলেগে হত্যা কৰিছে বুলি কৈ আমাৰ মন ফুচুলাবলৈ আহি পইচা নিবলৈ আহিছ, হা? তোৰ বাপেৰ মাৰে এইটো পঠিয়াইছে ইয়াৰ পৰা পইচা নিবলৈ, হা? নাই মা, মোৰ মা দেউতাই এই বিষয়ে একো নাজানে। মই পইচা বিচাৰি মোৰ নিজৰ ইচ্ছাই আহিছোঁ, কোনেও নাজানে। থৈ দে তোৰ সেই অদৰকাৰী লেকচাৰ। মা, তই কি কৈছ? মোৰ ল'ৰাটোক কোনোবাই হত্যা কৰিলে, হা? তই কেছ খেল, পইচা লাগে তোক, হা? তোক যিমান টকা লাগে লৈ যা, কিন্তু এইবোৰৰ মাজত মোৰ ল'ৰাটোক নুসুমাবি। মোৰ ল'ৰাটো কিমান ভাল আছিল এই চহৰৰ মানুহে জানে। তাৰপিছতো তই কৈছ ল'ৰাটোক কোনোবাই শত্ৰুৱে মাৰিলে, হত্যা কৰিলে, হা? তই অমংগলীয়া, তই কুলক্ষণী, আৰু তোৰ সেই গৰ্ভত থকা সন্তানটো অমংগলীয়া। মা, হয়, তোৰ সেই গৰ্ভত থকা সন্তানটোৰ খবৰ পায়ে সি ফূৰ্তিত ক'ব নোৱাৰা হৈ গৈছিল, আৰু সিয়ে অমংগলীয়া। আৰু আনফালে তই তাক বাইকৰ সলনি কাৰ লৈ যাবলৈ কৈছিলি। সি বাইক লৈ যাব ওলোৱা ল'ৰাটোক তই কাৰ লৈ যাবলৈ কৈছিলি। সি যোৱাৰ পিছত দুখোজ আগবঢ়াৰ পিছত তই পিছফালৰ পৰা মাত লগাইছিলি। মোৰ ল'ৰাটোক মৃত্যুৰ মুখলৈ তই ঠেলি দিলি অনুৰাধা, তই। আৰু শুন, তোক যিমান পইচা লাগে দি দিম। আমাৰ কিমান টকা পইচা সা সম্পত্তি এই সম্পৰ্কে হয়তো তই জান, আৰু সেইবাবে তই বাৰে বাৰে এইখন ঘৰৰ মোহ এৰিব পৰা নাই। সেয়েহে আজি তই মোৰ ল'ৰাটোক বেলেগে হত্যা কৰিছে বুলি মিছা অপবাদ দি পইচা খুজিব আহিছ, লাজ লগা নাই তোৰ? শুন, লৈ যা কিমান টকা লাগে তোক, লৈ যা, আৰু দ্বিতীয় দিন এইখন ঘৰৰ দুৱাৰ দলিত ভৰি নিদিবি। এইখন ঘৰৰ দুৱাৰ দলিত তই নগচকিবি আৰু দ্বিতীয় দিন। তুমি অলপ মনে মনে থাকাচোন। কিয় মনে মনে থাকিম মই? সেইজনী ঘৰৰ ভিতৰত সোমাবলৈ আপুনি কিয় দিছিল? সেতিয়া যে মোক মনে মনে থাকিব কৈছে। মা,
বৌ এইখন ঘৰত সম্পূৰ্ণ অধিকাৰ আছে। দাদাৰ মৃত্যু হ'ল কি হ'ল? বৌক তোমালোকে সমাজক সাক্ষী কৰি বিয়া পাতি আনিছিলা, তাৰপিছত বৌক এইখন ঘৰত সোমাব নিদিয়াকৈ কেনেকৈ থাকিবা? তোমাৰ মনটো ভাল লাগক বুলিহে বৌক দুদিনমানৰ বাবে বা কেইমাহমানৰ বাবে মাকৰ ঘৰত থাকিবলৈ পঠিয়াইছিলোঁ। তাৰ অৰ্থ এইটো নহয় যে বৌৰ এইখন ঘৰত অধিকাৰ নাই। বৌৰ গৰ্ভত থকা সন্তানটো এইখন ঘৰৰ এইটো বংশৰ উত্তৰাধিকাৰী। তাৰপিছতো তুমি এনেকৈ বৌক কেনেদৰে ক'ব পাৰিলা মা? তই চুপ থাক, আমি তোৰ মা দেউতা হাল থাকোঁতে তই এইবোৰৰ মাজত সোমাবলৈ কোনো প্ৰয়োজন নাই। আৰু কি কৈছ, অনুৰাধাৰ গৰ্ভত থকা সন্তানটো এইখন ঘৰৰ উত্তৰাধিকাৰী? সেইটোৰ বাবে মোৰ ল'ৰা এই পৃথিৱীৰ পৰা গুচি গ'ল। এইজনী আৰু তাইক গৰ্ভত থকা সন্তানটো কেতিয়াও এইখন ঘৰৰ অধিকাৰ পাব নোৱাৰে। অনুৰাধা, কিমান টকা লাগে, কি ক'ত লাগে লৈ তই এইখন ঘৰৰ পৰা যা। আৰু দ্বিতীয় দিন তই আৰু তোৰ সেইটো জন্ম হ'বলগীয়া সন্তানটোৱে এইখন ঘৰত ভৰি নিদিবি। মা, ঠিক আছে মা, মই যাওঁ। মই অসহায় হৈ আপোনালোকৰ ওচৰত সহায় বিচাৰি আহিছিলোঁ। হয়, মই সহায়ৰ ভিক্ষা মাগি আহিছিলোঁ, কিন্তু আপোনালোকে মোক বুজি নাপাল। মই ভাবিছিলোঁ আপোনালোকে আপোনালোকৰ একমাত্ৰ ল'ৰাটোৰ মৃত্যুৰ হত্যাকাৰী অৰ্থাৎ যি তাক হত্যা কৰিলে সেই হত্যাকাৰীক বিচাৰি উলিয়াবৰ বাবে সাজু হ'ব, মোক সহায় কৰিব। কিন্তু তাই আপোনালোকে মোক বহুত কথাই শুনালে। ঠিকেই কৈছে মা, আৰু দ্বিতীয় দিন মই এইখন ঘৰত কেতিয়াও ভৰি নিদিওঁ। বৌ, তুমি এইবোৰ কি কথা কৈছা? তুমি কিয় এইখন ঘৰত ভৰি নিদিবা? সেইখন ঘৰত তোমাৰ সম্পূৰ্ণ অধিকাৰ আছে। মই জানো অঞ্জনা, এইখন ঘৰত মোৰ অধিকাৰ আছে। মই যদি দাবী কৰোঁ আইনে মোক মোৰ গৰ্ভত থকা সন্তানটোৰ এইখন ঘৰৰ আধা অংশ দিব, কিন্তু মই তেনে নকৰোঁ। মোক সা সম্পত্তি, টকা পইচা, অধিকাৰ এইবোৰৰ কোনো প্ৰয়োজন নাই। মোৰ এতিয়া এটাই লক্ষ্য আৰু এটাই উদ্দেশ্য, মই মোৰ উৎপলৰ হত্যাকাৰীক শাস্তি দিমেই। আৰু মায়ে মোৰ গৰ্ভত থকা সন্তানটোক যি মিছা অপমান দিলে, যি অপবাদ দিছে, সি অমংগলীয়া বুলি, আৰু তাৰ বাবেই মই এইখন ঘৰত তৃতীয় দিন ভৰি নিদিওঁ। যিটো সন্তান আহিব বুলি গম পাই উৎপল ইমান উৎফুল্লিত হৈছিল, ইমান সুখী হৈছিল, সেই সন্তানটোৱে মিছা অপবাদ পালে তাৰ আত্মাই শান্তি নাপাব। আৰু মই সেইখন ঘৰত তৃতীয় দিন ভৰি নিদিওঁ। মা, পাপা, অঞ্জনা, ভালদৰে থাকিবা তোমালোক, মই আহিছোঁ। বৌ, আৰু এটা কথা কৈ চাওঁ। মই জানো উৎপলক কোনে হত্যা কৰিছিল, কোনে উৎপলক হত্যা কৰিবৰ বাবে ষড়যন্ত্ৰ কৰিছিল, কিন্তু এতিয়াই মই সেই বিষয়ে আপোনালোকৰ আগত ক'ব নোৱাৰোঁ, কাৰণ মোক প্ৰমাণৰ প্ৰয়োজন। মই প্ৰমাণ গোটাই সেই কথা আপোনালোকৰ আগত ক'ম, কিন্তু এইখন ঘৰলৈ আহি নহয়, পুলিচে ক'বহি আপোনালোকক আপোনালোকৰ পুত্ৰৰ হত্যাকাৰী কোন। মই কথা দিলোঁ আপোনালোকক, আপোনালোকৰ পুত্ৰৰ হত্যাকাৰীক মই শাস্তি দিমেই, আহিছোঁ। মা, পাপা, তোমালোকে এইবোৰ কি কৰিলা? বৌ আৰু দ্বিতীয় দিন এইখন ঘৰলৈ নাহিব, কিন্তু বৌয়ে কোৱা কথাবোৰ সঁচাওতো হ'ব পাৰে। তই চুপ থাক, সেইবোৰ সকলো তাই টকা পইচা লুটি নিবৰ বাবে ষড়যন্ত্ৰ। ঠিক আছে, আপুনি অলপো টেনচন নল'ব, আপোনাৰ কাম অতি সোনকালেই হৈ যাব। আপোনাৰ ভাইটি আৰু ভণ্টিয়ে যদি প্ৰমাণ দিলে হয় তেতিয়াতো একেবাৰে টেনচনেই নাছিল, কিন্তু সেতিয়া আমি প্ৰমাণ সাজু কৰিব লাগিব। মই মোৰ ভণ্টি আৰু ভাইটিক এইবোৰৰ মাজত সোমোৱাব বিচৰা নাই ছাৰ, কাৰণ সিহঁতো নিৰুপায় আছিল। সিহঁতৰ গাত সিমান দুখ নাই, মানে সিহঁতৰ গাত দুখ নাই বুলিয়ে ক'ব পাৰি ছাৰ। কিন্তু কাৰোবাক হত্যা কৰিবৰ বাবে কোনোবা আগবাঢ়িছে সেইটো সিহঁতে জানি লগে লগে আমাক ইনফৰ্ম কৰিব লাগিছিল। হ'ব বাৰু, আইন হিচাপে মানে আইনৰ ফালৰ পৰা চাবলৈ গ'লে আপোনাৰ ভণ্টি আৰু ভাইটিও জগৰীয়া। হয় ছাৰ, কিন্তু ছাৰ মই বুজিছোঁ, আপোনাৰ নিচিনা সৎ মানুহ বহুত কম এই পৃথিৱীত আজিৰ যুগত। আপুনি নিজৰ মাৰ বাবে আজি এই থানালৈ আহিছে, অৱশ্যে মাহী মা, কিন্তু আপুনিতো মা বুলিয়ে ভাবি আহিছিল, তেখেতেহে। হয় ছাৰ,
আপোনাক মই আগৰ পৰা চিনি পোৱাৰ বাবে আজি বহুখিনি সহায় হৈছে। নহ'লে আজিকালি কোনেও সহায় নকৰে। আপোনালোকৰ নিচিনা বিষয়াবোৰেও পইচাৰহে দাবী কৰে। বুজিছোঁ বুজিছোঁ, জুলিৰ দ্বাৰাহে আপোনাক চিনি পাইছোঁ। অহ, অৱশ্যে মই আপোনাক আপুনি বুলি নক'লেও হয়, তুমি বুলিয়ে কৈছোঁ দিয়া। জুলিৰ লগৰ যিহেতু, জুলিয়ে কৈয়ে থাকে তুমি বোলে জুলিৰ বেষ্ট ফ্ৰেণ্ড। হয় ছাৰ, তাই ঠিকে আছেনে? আছে, তাই ঠিকে আছে। তুমিও মোক ছাৰ বুলি নক'লেও হ'ব। বাৰু ঠিকে আছে, কৈছা যিহেতু কোৱা। জুলিৰ এটাই অভিযোগ, তাইৰ বেষ্ট ফ্ৰেণ্ডজনী তাইৰ ৰিং চেৰিমনিত নগ'ল। বিয়াত যাম, ৰিং চেৰিমনিত যাবলৈ মোৰ বহুতেই প্ৰব্লেম হ'ল। বুজিছোঁ, তাইৰ কণ্টেক্ট নাম্বাৰটো লৈ ল'বা। তাইৰ নাম্বাৰ চেঞ্জ কৰিলে নহয় কথা পাতি দিব পাৰিবা। হয় ঠিক আছে, কালিলৈকে তোমাৰ মাহীমাক আমি ইয়ালৈ আনিম। আৰু সত্য তেখেতে স্বীকাৰ কৰিবই লাগিব। আমি এনেকুৱাকৈ সোধা পোছা কৰিম নহয়, সেইদিনতে সত্য স্বীকাৰ কৰিব। থেংক ইউ ছ' মাছ ছাৰ, এইবোৰ কথা গম পাই মোৰ পাপাই বহুত কষ্ট পাব। কিন্তু উপায় নাই, মই উৎপলৰ আত্মাৰ শান্তি দিবই লাগিব। তাতোতকৈ ডাঙৰ কথা, মোৰ গৰ্ভত থকা সন্তানটোৱে এতিয়াই অমংগলীয়া অপবাদ পালে, তাৰ পৰা সেই অপবাদটো আঁতৰাব লাগিব। টেনচন নল'বা, সত্যৰ সদায় জয়।